Okay, so hello everyone. Welcome to EduHub IAS Academy. মই তোমালোকৰ Sabarna Sir আৰু আজি APSC CSAT ৰ বাবে ক্লাছ নম্বৰ 6 আৰম্ভ হ'বলৈ গৈ আছে. So let's begin today's important session. আৰু যি সকলে এইটো ভিডিও এতিয়ালৈকে লাইক আৰু শ্বেয়াৰ কৰা নাই পটককৈ এবাৰ লাইক আৰু শ্বেয়াৰ কৰি দিয়া আৰু আমি সকলোৱে গম পাওঁ যে APSC প্ৰিলিমছ পৰীক্ষা আহি আছে জুনৰ 8 তাৰিখত হ'ব তোমালোকৰ পৰীক্ষা আৰু আজি যেহেতু মাৰ্চ মাহৰ 14 তাৰিখ সো মাজত আমাৰ হাতত বহুত কম সময় আছে হয়নে সো এই 20-25 দিন কেনেকুৱাকে আমাৰ মানে ইউটিলাইজ কৰিব লাগে যাতে আমি CSAT পৰীক্ষাত CSAT পেপাৰ যাতে উত্তীৰ্ণ লাভ কৰিব পাৰো ঠিক আছে সো লেটস বিগিন টুডেস ইম্পৰ্টেন্ট সেশন তেতিয়াহলে আজিৰ ক্লাছৰ প্ৰথম প্ৰশ্ন আহি গল সোৱা কি দিয়া আছে পপুলেশন পার্সেন্টেজৰ ওপৰত প্ৰশ্ন আৰু মই আশা কৰো পার্সেন্টেজৰ ওপৰত প্ৰশ্ন কিন্তু তোমালোকৰ পৰীক্ষাত নিশ্চয় দিব কি দিলে Population of a town is increased by 14.27%. মানে জনসংখ্যা বৃদ্ধি কৰা হল কিমান 14.2% প্ৰথম বছৰত বাঢ়িলে দ্বিতীয় বছৰত কি হল জনসংখ্যা কমি গল কিমান 12.5% in the second year and again increased by 37.5% in the third year তৃতীয় বছৰত কি হ'ব আকৌ বাঢ়িব কিমান পাৰ্চেন্ট বাঢ়িব 37.5% আমাক কি উলিয়াব দিছে calculate the initial population if it becomes 110000 after 3 years আজিৰ পৰা 3 বছৰৰ মূৰত যদি এটো হয় জনসংখ্যা তেতিয়া হলে 3 বছৰ আগত কিমান আছিল এটো উলিয়াব দিছে ইনিশিয়াল পপুলেশন কিমান আছিল আমাক এটো উলিয়াব দিছে অল অফ ইট সলভ ইট কি হ'ব ইয়াৰ আনসাৰ সোনকালে সকলোৱে সলভ কৰা আৰু মোক কোৱা কি হ'ব ইয়াৰ কাৰেক্ট আনসাৰ সোনকালে ফাৰ্স্ট কুইক ওকে আহি আছে আনসাৰ সো এতিয়া মই আৰু সমাধানটো আৰম্ভ কৰি দিও দিয়া ঠিক আছে লেটস বিগিন দি সলিউশন সো পপুলেশন প্ৰথম বছৰত কিমান বৃদ্ধি হল 14.7% দ্বিতীয় বছৰত 12.5% আৰু তৃতীয় বছৰত 37.5% কোন প্ৰথমতে আমাৰ কি কৰিব লাগিব যিকেটা ফ্ৰেকশন ইয়াত দিয়া আছে কেটা ফ্ৰেকশন আমাৰ ভালকে লিখিব লাগিব প্ৰথমটো লিখা 14.7% এটো সলভ কৰিলে আমি কিমান পাম এটো সলভ কৰিলে হ'ব 98 plus 2 কি হ'ব 100 তো এটো হ'ব 100/7% পার্সেন্ট যদি ইয়াৰ পৰা আতৰাই দিয়া তেতিয়াহলে ইনটু 100 বা ডিভাইড 100 দি এটা কৰিব লাগিব 100 ক্যান্সেল হ'ব তো ইয়াৰ ফ্ৰেকশনাল ভ্যালুটো আমি পাই আছো 1/7 আৰু যেহেতু ইনক্ৰিজড বুলি কৈছে তাৰ মানে এটা প্লাস চিহ্ন ইয়াতে বহাব লাগিব ক্লিয়াৰ প্লাস 1/7 এতিয়া কি কৰিব লাগিব ইফালে এটা i বহাই দিয়া আৰু ইফালে এটা f বহাই দিয়া i মানে হল ইনিশিয়াল ভ্যালু f মানে হ'ব ফাইনাল ভ্যালু ঠিক আছে তো যদি ফ্র্যাকশন আমাক এনেকুৱাকে ওলায় আমাৰ ফ্র্যাকশনটো যদি এনেকুৱাকে ওলাই আছে প্লাস 1/7 ইয়াৰ মানেটো হল এই তলৰ যেটো সংখ্যা দিয়া আছে 7 এটো সদায় আমাৰ ইনিশিয়াল ভ্যালু বুলি ধৰিব লাগিব আৰু ওপৰত কিমান বাঢ়ি আছে 1 বাঢ়ি আছে এই 1 বাঢ়িলে কিমান হ'ব কোৱা 7 + 1 কৰিলে কি হ'ব 8 তো এই 8 টো হ'ব আমাৰ ফাইনাল ভ্যালু তো ফ্র্যাকশনৰ দিয়াবোৰ আমাৰ এনেকে সলভ কৰিব লাগে ঠিক আছে ফ্র্যাকশন দিয়া আছে প্লাস 1/7 প্লাস মানে কি ইনক্ৰিজড বাঢ়িব হাতৰ ওপৰত কিমান ভাগ বাঢ়িব 1 ভাগ বাঢ়িব তো ইনিশিয়াল ধৰি লবা 7 ইউনিট 1 ভাগ বাঢ়িলে কিমান হ'ব 8 ইউনিট গল নেক্সট ফ্র্যাকশনটো চোৱা কি দিয়া আছে 12.5% 12.5% তো এতিয়া সলভ কৰিব লাগিব ঠিক আছে কি দিয়া আছে 12.5% তো লিখা 12.5% এটো যদি আমি ফ্র্যাকশনত কনভার্ট কৰো কি হ'ব এটো হ'ব 12.5 divided by 100
হ'ব ইয়াৰ পৰা দশমিকটো আঁতৰাই দিয়া তলত আৰু এটা 100 আৰু এটা 0 গল এতিয়া কাটাকাটি কৰা 25 5 জন হ'ব 125 25 40 এ দিয়া এইটো আমি পাম 40 যদি আমি 5 দি ভাগ দিও 8 হ'ব ওপৰটো 1 হ'ব তো ইয়াৰ ফ্ৰেকশন ভ্যালু আমি পাই আছো 1/8 1/8 আমি পাই আছো এতিয়া 1/8 বাঢ়িছে না কমিছে ডিক্ৰিজড শব্দ ইয়াতে ব্যৱহাৰ কৰিছে ডিক্ৰিজড থকা মানে এটা মাইনাস চিহ্ন দিব লাগিব তাৰ মানে ইনিশিয়ালৰ জাগাত আমি কি বহাম এই তলৰ সংখ্যাটো বহাম 8 তো ইয়াতে বহাই দিয়া 8 গল এতিয়া যেহেতু -1 তাৰ মানে এক ভাগ কমিব তো -1 কৰিলে আমি কি পাম 7 তো ফাইনাল ভ্যালুটো ইয়াতে বহাই দিয়া গল প্ৰথম দুটা ফ্ৰেকশন আমি সলভ কৰিলো এতিয়া নেক্সট আৰু লাষ্টটো কি দিয়া আছে 37.5% ঠিক আছে 37.5% এতিয়া চোৱা 37.5% তলত লিখা আৰু 37.5% টো আমি এনেকে লিখিব নোৱাৰি নহয় জানো 3 into 12.5% হ'ব নিশ্চয় 3 into 12.5% পূৰণ কৰি আমি 37.5% পাম এতিয়া 12.5% ৰ মান ফ্ৰেকশনৰ ভ্যালুটো অকমান আগত আমি কিমান পালো -1/8 মানে 1/8 আমি পালো তো 3 into 1/8 কি হ'ব এটো হ'ব 3/8 এতিয়া এবাৰ প্ৰশ্নটো চোৱা তাতে ইনক্ৰিজ নে ডিক্ৰিজ লিখা আছে তাতে ইনক্ৰিজ লিখা আছে তাৰমানে ইয়াতে বাঢ়িব মানে ইয়াত কি হ'ব বাঢ়িব তো তলৰটো যি লিখা আছে 8 ইয়াত লেখা 8 8 ৰ ওপৰত কিমান বাঢ়িব 3 বাঢ়িব তো 3 বাঢ়িলে কিমান হ'ব ভ্যালুটো ফাইনাল ভ্যালুটো হ'ব 11 ঠিক আছে তো ইনিশিয়াল আৰু ফাইনাল বস্তুটো আমি এনেকুৱাকে উলালো নেক্সট টু আমাৰ কি কৰিব লাগিব তলত এটা ড্যাশ এনেকে দি দিয়া নেক্সট টু চাবা যে দুয়োফালে কিবা সংখ্যা কাটাকাটি যায় নেকি yes দুয়োফালে 8 আৰু 8 কেনসেল যাব 7 আৰু 7 কেনসেল যাব তো ফাইনালি ইয়াতে আমি 8 পাই আছো লিখা 8 আৰু ইফালে 11 পাই আছো তো লিখা 11 এতিয়া তুমি চোৱা আমাক প্ৰশ্নত কি দিয়া আছে ক্যালকুলেট দি ইনিশিয়াল পপুলেশন মানে ইনিশিয়াল পপুলেশন কিমান ইউনিট 8 ইউনিটৰ ভ্যালুটো উলিয়াব দিছে আৰু কি দিয়া আছে আমাক যদি আজিৰ পৰা 3 বছৰৰ মূৰত ক্যালকুলেশন যদি 110000 যদি হয় তো আজিৰ পৰা 3 বছৰৰ মূৰত কি হ'ব আমাৰ ফাইনাল ক্যালকুলেশনটো আমি কিমান পাই আছো ইয়াতে 11 পাই আছো তো 11 ইউনিটৰ ভ্যালু কিমান ধৰিব লাগিব অবভিয়াসলি 11 ইউনিটৰ ভ্যালুটো আমাৰ যেটো প্ৰশ্নত দিয়া আছে এটো ধৰিব লাগিব ইকুৱেল টু কি ধৰা 110000 সো 11 কেনসেল হ'ব তো 1 ইউনিটৰ ভ্যালু আমি ইয়াতে কিমান পাই আছো 10000 ঠিক আছে তেতিয়াহলে 8 ইউনিটৰ ভ্যালু কি হ'ব ইয়াৰ লগত এটো পূৰণ কৰি দিয়া আছে 80000 সো 80000 হ'ব ইয়াৰ কাৰেক্ট আনসাৰ 80000 হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঠকলাই আশা কৰো ক্লিয়াৰ সবৰে কাৰো কিবা ডাউট কিবা প্ৰশ্ন আছে যদি তোমালোকে এতিয়া মোক সুধি ল'ব পাৰা ইফ ইউ হ্যাভ এনি ডাউট এনি কোশ্চেন ইউ ক্যান আস্ক মি ক্লিয়াৰ হল না নাই হোৱা এবাৰ কোৱা সবে এবাৰ সকলে মোক কোৱাচোন ক্লিয়াৰ হল না নাই হোৱা অল অফ ইউ ফাৰ্স্ট সবৰে ক্লিয়াৰ হল না নাই হোৱা ঠিক আছে সো 80000 আমি পাম ইয়াৰ কারেক্ট আনসার নেক্সট প্ৰশ্নত আমি আগবাঢ়ি যাম shall we move on to the next question number 2 সোৱা কি দিয়া আছে a man spends 75% of his income এজন মানুহ নিজৰ ইনকামৰ উপাৰ্জনৰ কিমান শতাংশ খৰচ কৰিব 75% খৰচ কৰিব 75% খৰচ কৰিব his income increases by 20% নিজৰ উপাৰ্জনটো কিমান বাঢ়িব 20% বাঢ়িব and his expenditure also increases by 10% নিজৰ খৰচটো কিমান বাঢ়িব 10% বাঢ়িব আমাক কি উলিয়াব দিছে find the percentage increase in his saving তেতিয়ালে কিমান টকা এতিয়া বেছি সেভ কৰিব হেতু আমাক উলিয়াব দিছে find the percentage increase in savings সবাই আহি গল চিন্ময় আহি গল ঋতু কলিতা আহি গল সবাই আহি গৈছে গুড ইভিনিং সকলোকে গুড ইভিনিং এতিয়া এটো এবাৰ চেক কৰাচোন কি হ'ব পাৰে ইয়াৰ আনসাৰ what can be the correct answer first কি হ'ব ইয়াৰ আনসাৰ এবাৰ কোৱা সোনকালে অলৰাইট সো যেতিয়া আমাৰ ইনকামৰ ওপৰত প্ৰশ্ন দিব ইনকাম এক্সপেন্ডিচাৰ আৰু সেভিং ইয়াৰ মাজত এটা ৰিলেশন আছে ৰিলেশনটো কি আমি যিমান টকা ইনকাম কৰো ইয়াৰ ভিতৰত কিছুমান আমি খৰচ কৰিম যেটো আমি এক্সপেন্ডিচাৰ বুলি কম আৰু বাকিখিনি আমি সেভ কৰিম হয় আৰু এই খৰচ কৰা টকা আৰু সেভিংটো যদি মই যোগ কৰো তেতিয়াহে আমি ইনকাম আই বুলি পাম তো ইনকাম ইকুৱেল টু এক্সপেন্ডিচাৰ প্লাস সেভিং প্ৰশ্নত দিয়া আছে a man spends 75% of his income তেতিয়ালে ইনকামটো আমাৰ ধৰি লব লাগিব 100 ভালকে শুনিবা ঠিক আছে ইনকাম উপাৰ্জনটো ধৰিব লাগিব আমাৰ 100 100 ৰ ওপৰত কিমান খৰচ কৰিব 75% তাৰ মানে এক্সপেন্ডিচাৰটো কিমান হ'ব 75 তেতিয়ালে মোক কোৱা সেভিং কিমান কৰিব ইয়াত obviously 25 কৰিব কাৰণ দুটাৰ যোগফল কি 100 হে হ'ব লাগিব গল এটো হল প্ৰথম কেস দিস ইজ দি ফার্স্ট কেস দ্বিতীয় কেসত কি দিয়া আছে his income increases by 20% income to আগত আছিল 100 এতিয়া কিমান হ'ব 20% বাঢ়িলে এতিয়া কিমান হ'ব এতিয়া ইনকাম হ'ব 120
and his expenditure also increases by 10%. expenditure বাঢ়িব কিমান 10%, আগত কিমান আছিলে 75, এতিয়া যদি 10% বৃদ্ধি হয় তেতিয়াহলে 10% ইয়াৰ ওপৰত কিমান হ'ব, 7.5 হ'ব, 7.5 বাঢ়িলে এইটো কিমান হ'ব, এইটো হ'ব 82.5, তেতিয়াহলে এতিয়া সেভিং কিমান কৰিব এইটো কোৱা। সো 82.5, ঠিক আছে, সো ইয়াত 7.5 আৰু 10 20 30 37.5, 37.5, কাৰণ দুয়োফালে যোগফলটো আমাৰ ইফালে মিলিব লাগিব ন 120। আমাক কি দিছে, ফাইন্ড দি পার্সেন্টেজ ইনক্রিজ ইন দি সেভিং, তো সেভিংটো কিমান পার্সেন্ট বাঢ়িছে এইটো আমাক উলিয়াব দিছে। তো এতিয়া তুমি চোৱা আগত কৰি আছে সেভিং কিমান 25 ইউনিট, এতিয়া সেভিং কৰি আছে 37.5 ইউনিট, তো 25 ৰ পৰা 37.5 কিমান বেছি, 12.5 বাঢ়িছে। কাৰ ওপৰত বাঢ়িছে 12.5, 25 ৰ ওপৰত, কিমান পার্সেন্ট হ'ব এইটো উলিয়াবৰ কাৰণে আমাৰ 100 দি এটা পূৰণ কৰিব লাগিব, ঠিক আছে। তো তলত 25 ওপৰত 12.5 ভগাই দিলে আমি কি পাম, 2 পাম। 100 যদি মই 2 দি ভগাই দিওঁ কিমান হ'ব, 50% আমি পাম ইয়াৰ কাৰেক্ট আনসার, 50% হ'ব ইয়াৰ শুদ্ধ উত্তৰ, ঠোকো লাইক, ঠিক আছে। আশা কৰো ক্লিয়াৰ। সো এইটো কিন্তু ওয়ান অফ দি মোস্ট ইম্পৰ্টেন্ট কোশ্চেন আৰু একেবাৰে সহজ বুলিও মই ক'ব পাৰো। চিটমাৰ্ক এছএছআৰ অপশন দিয়ক, আজি এটা প্ৰশ্নতে মই অপশন নাই আনা বাৰু, আজি ডাইৰেক্টলি এইবিলাক আমাৰ সলভ কৰিব লাগিব, ঠিক আছে। ডেইলি অপশন দি থাকিলে ক্লাছটো অকমান মানে খেলি মেলি যেন লাগে স্যার, হয় না? ঠিক আছে, ক্লিয়াৰ হৈ গ'ল। যিসকলে ভিডিঅ'টো এতিয়ালৈকে লাইক শ্বেয়াৰ কৰে পৰৱৰ্তী লাইক শ্বেয়াৰ কৰি দিয়া। নেক্সট প্ৰশ্ন আহি গ'ল স্ক্ৰীনত চোৱা। নেক্সট কোশ্চেন কি দিয়া আছে, the salary of an employee increases consistently by 50% every year, প্ৰতি বছৰ, হয়নে? এমপ্লয় এজনৰ দৰমহা কিমানকে বাঢ়ি আছে, 50% বাঢ়ি আছে। if his salary today is 10,000, আজিৰ দিনত এইটো এমপ্লয়াৰ salary কিমান 10,000 টকা, তেতিয়াহলে what will be his salary after 4 years, আজিৰ পৰা 4 দিন মূৰত মানে 4 বছৰ মূৰত salary দৰমহাটো কিমান পাব এইটো উলিয়াব দিছে। what will be the salary after 4 years, কোনে দিব পাৰিব ইয়াৰ শুদ্ধ উত্তৰ, সোনকালে কোৱা। ফাৰ্স্ট, salary of an employee increases consistently by 50% every year, প্রত্যেক বছৰ কিমান বাঢ়িব salary 50%। এতিয়া 50% আৰু কোন প্ৰথমতে ফ্ৰেকশনাল ভ্যালুটো ওলাই লওঁ, ফ্ৰেকশনাল ভ্যালুটো কি হ'ব, এইটো হ'ব 50/100, কাটা কাটা কৰিলে এইটো আমি কিমান পাম, 1/2 আমি পাম, ঠিক আছে। 1/2 ফ্ৰেকশন আমি ভ্যালু পাই আছো 50%। এতিয়া যেহেতু পার্সেন্টেজৰ আমাৰ প্ৰশ্ন সুধিছে, তো ইনিশিয়াল ফাইনাল বস্তুটো আমাৰ ইয়াতে ব্যৱহাৰ কৰিব লাগিব, ইনিশিয়াল আৰু ফাইনাল, ঠিক আছে। সো ইনিশিয়াল ফাইনাল এতিয়া ইয়াৰ ইউজ কৰিব লাগিব। সো 50% ফ্ৰেকশনাল ভ্যালু আমি পাই আছো 1/2, প্ৰশ্ন চোৱা ইনক্রিজ নে ডিক্রিজ, ইনক্রিজ দি আছে, তাৰ মানে ইয়াত এটা প্লাস চিহ্ন হ'ব। 2 ভাগৰ ওপৰত কিমান ভাগ বাঢ়ি আছে, 1 ভাগ বাঢ়ি আছে, তাৰ মানে ইনিশিয়াল আমাৰ তলটো ধৰি ল'ব লাগিব কিমান 2 ইউনিট, এতিয়া ফাইনাল কি হ'ব 1 ইউনিট বাঢ়িব, হয়নে? ইয়াতে ওপৰত কি বাঢ়িব, কিমান বাঢ়িব 1 ইউনিট বাঢ়িব বুলি কৈ আছে। সো 1 ইউনিট যেতিয়া বাঢ়িব তেতিয়া ফাইনাল ভ্যালুটো কি হ'ব, অবভিয়াসলি 3 ইউনিট হ'ব, হৈ গ'ল। এতিয়া এনেকে কিমান বছৰ চলি থাকিব, 4 বছৰ চলি থাকিব। এইটো প্ৰথম বছৰৰ হয়, দিস ইজ ফৰ ফাৰ্স্ট ইয়াৰ, এইটো হ'ল ফাৰ্স্ট ইয়াৰৰ ক্যালকুলেশন, ঠিক আছে। ফার্স্ট ইয়াৰৰ ক্যালকুলেশন। সেকেন্ড ইয়াৰৰ ক্যালকুলেশন কি হ'ব, আকৌ সেম হ'ব 2 ইউনিট, 2 ৰ ওপৰত বাঢ়িব 1 ইউনিট, কিমান হ'ব 3 হ'ব, এইটো হ'ল সেকেন্ড ইয়াৰৰ ক্যালকুলেশন। থার্ড ইয়াৰৰ ক্যালকুলেশন আকৌ সেম 2 আৰু 3, ফোর্থ ইয়াৰৰ ক্যালকুলেশন আকৌ সেম 2 আৰু 3। এতিয়া চোৱা দুয়োফালে কিবা কাটাকাটি যাব নাই, নাযায় যদি ডাইৰেক্টলি আমাৰ কি কৰিব লাগিব, পূৰণ কৰিব লাগিব, উই হ্যাভ টু মাল্টিপ্লাই। তো 2 2 4, 4 2 8, 8 2 কি হ'ব 16 হ'ব। তাৰ মানে ইনিশিয়াল আমি কি ভ্যালু ইয়াতে পাই আছো 16 ইউনিট পাই আছো, আৰু ফাইনালটো কি পাম 3 3 9, 9 3 27, 27 3 কি হ'ব 108 হ'ব, হ'ব জানো, ঠিক আছে। 2 4, এইটো ঠিক আছে, 108 হ'ব, ঠিক আছে। এতিয়া চোৱা, if his salary today is 10,000, আজি যদি দৰমহা হয় কিমান 10,000, what will be his salary after 4 years, ইনিশিয়ালৰ ভ্যালুটো ইয়াত দিয়া আছে, আমাক ফাইনালৰ মানটো উলিয়াব দিছে। কোৱা লাষ্টৰ ক্যালকুলেশনটো তোমালোকে কোৱা আৰু মোক কোৱা কি হ'ব ইয়াৰ আনসাৰ, সোনকালে লাষ্টৰ ক্যালকুলেশনটো তোমালোকে কৰি মোক কোৱা ফাৰ্স্ট।
50625 আহি আছে ওকে লেটস বিগিন তো ইয়াতে মিলিব লাগে 3 3 যা 9 সরি টু 81 হ'ব 81 হ'ব ন 3 3 যা 9 9 3 যা 27 27 3 যা হ'ব 81 81 হ'ব তো লিখা 81 বল এতিয়া কথাটো হৈছে ইনিশিয়াল ভ্যালুটো কিমান দিয়া আছে ইফ স্যালারি টুডে আজিৰ দিনৰ স্যালারি কিমান 10000 টকা তো ইনিশিয়াল ভ্যালু আমি কিমান পাই আছে 16 ইউনিট তো 16 ইউনিট ইকুয়াল টু হ'ব rupees 10000 হৈ গল তো 16 ইউনিটৰ ভ্যালু যদি মই 10000 পাও তেতিয়াহলে 1 ইউনিটৰ ভ্যালুটো কি হ'ব 1 ইউনিটৰ ভ্যালুটো হ'ব rupees 10000 divided by 16 এতিয়া আমাক ফাইনালটো উলিয়াব দিছে 81 81 ৰ ভ্যালুটো কি হ'ব ইয়াৰ লগত পূৰণ কৰিব লাগিব 10000 divided by 16 solve for আৰু মোক কোৱা কি হ'ব ইয়াৰ আনসাৰ সোনকালে all of you 50625 আহিবনে নাই এবাৰ চাই লোৱা 50625 হ'ব না নাই yes very good 50625 হ'ব ইয়াৰ আনসাৰ সো গুটেখিনি আমি সলভ কৰিলে আমি কি পাম ইয়াৰ ফাইনাল আনসাৰ 50625 আমি পাম ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে 50625 হ'ব আমাৰ কাৰেক্ট আনসাৰ আশা কৰো ক্লিয়াৰ সবৰে নেক্সট তেতিয়ালে আমি আগবাঢ়ি চাও কোশ্চেন নম্বৰ 4 চোৱা কি দিছে 4 নম্বৰ প্ৰশ্নটো এবাৰ চাই লোৱা Sahil salary increases every year by 10% in June প্রতি বছর জুন মাহত সাহিলৰ দৰমহা কিমান বাৰে 10% বৃদ্ধি হয় if there is no other increase or deduction in the salary and his salary in June 2011 was 22385 জুন 2011 চনত সাহিলৰ দৰমহা কিমান আছিল 22385 টকা what was his salary in June 2009 তেতিয়াহলে জুন 2009 চনত হয়নে সাহিলৰ দৰমহা কিমান আছিল আমাক উলিয়াব দিছে তো ইয়াৰ টাইম ফ্ৰেমটো দেখাই পাইছা 2 বছৰ হয়নে 2 বছৰৰ টাইম ফ্ৰেম ইয়াতে ব্যৱহাৰ হৈ আছে সো আমি এটা কাম কৰিব পাৰি উই ক্যান ডু ওয়ান থিং কোন প্ৰথমতে যেটো ফ্ৰেকশনৰ মানে পার্সেন্ট ভ্যালু দিছে এটো 10% এটো আপনি লিখি লোৱা 10% টু ফ্ৰেকশনত কনভার্ট কৰিলে এটো হ'ব 10 by 100 তো 0 0 এটাটাকে ক্যান্সেল কৰা ইকুয়াল টু ফ্ৰেকশন অফ এটো আমি কি পাম 1 by 10 সো ইনক্রিজেস না ডিক্রিজেস ইনক্রিজেস শব্দটো দিয়া আছে মানে এটা প্লাস চিহ্ন ইয়াতে দিব লাগিব প্লাস 1 by 10 হয়নে এতিয়া চোৱা যেহেতু আমি গম পালো যে ইয়াতে সময়টো দিয়া আছে 2 বছৰ তো প্ৰথম বছৰ কি কৰিব লাগিব ইন দি ভেৰি ফার্স্ট ইয়ার কি হ'ব আকৌ আমাৰ ইনিশিয়াল ফাইনালটো ইয়াতে ইউজ হ'ব কনসেপ্টটো ঠিক আছে ইনিশিয়াল আৰু ফাইনাল তো ফার্স্ট ইয়াৰটো কি হ'ব সো 10 ৰ ওপৰত 1 বাঢ়িব তো ইনিশিয়ালটো তলটো ধৰিব লাগিব 10 টো ইয়াতে বহাই দিয়া 10 এতিয়া 1 বাঢ়িব 1 বাঢ়ি গলে ফাইনালটো কি হ'ব 11 হ'ব গল নেক্সট টু আকৌ সেকেন্ড ইয়াৰ তো সেকেন্ড ইয়াৰত নিশ্চয় সেম পার্সেন্ট বৃদ্ধি হ'ব দিয়াই আছে সো 10 1 বাঢ়িলে কিমান হ'ব 11 হৈ গল এতিয়া ডাইৰেক্টলি মাল্টিপ্লাই কৰা দুয়োফালে যদি কাটাকাটি না আছে মাল্টিপ্লাই কৰি দিয়া 10 আৰু 10 কি হ'ব 100 হ'ব 11 আৰু 11 কি হ'ব 121 হ'ব তো what was his salary in June 2009 মানে ইনিশিয়াল ভ্যালুটো আমাক উলিয়াব দিছে 100 ৰ ভ্যালুটো আমাক উলিয়াব দিছে কিন্তু ফাইনালৰ মানটো আমাক ইয়াত দিয়া আছে ফাইনালৰ মানটো কি দিয়া আছে 2011 চনত কিমান 22385 সো এটো আমাৰ 2011 চনৰ ভ্যালু 121 ইকুয়াল টু কি হ'ব rupees 22385 এতিয়া দুয়োফালে আমাৰ কাটাকাটি কৰিব লাগিব ঠিক আছে সো 11 দি ভগাই দিয়া সো কি হ'ব 11 11 যাৰ 121 ঠিক আছে 11 2 যাৰ 22 11 3 যাৰ 33 5 যাৰ 35 ঠিক আছে আকৌ 11 দি ভগাই দিয়া 11 2 যাৰ 22 11 2 যাৰ 22 নাই 11 1 যাৰ 11 0 11 to 2035 হ'ব 2035 হ'ব right this will be 2035 so 11 1 jar 11 ৰবা এবাৰ চেক কৰি লোৱা তোমালোকে 11 11 11 2 jar 22 11 3 jar 33 ডাইৰেক্টলি তো আমি কৰিব পাৰি 11 2 jar গল ঠিক আছে ইয়াতে এটা 0 হ'ব তিনিটো তলত আমি গল 11 3 jar 33 11 5 jar 55 আকৌ আমি 11 দি ক্যান্সেল কৰিব পাৰি না নাই চোৱা 11 1 jar 11 93 11 8 jar 88 11 5 jar 55 গল তাৰ মানে 1 ইউনিটৰ ভ্যালু আমি কিমান পাই আছে ইয়াতে rupees 185 তেতিয়ালে আমাক কি উলিয়াব দিছে what was the salary in June 2009 initial value 100 ৰ ভ্যালুটো উলিয়াব দিছে তো 1 ইউনিটৰ ভ্যালু 185 তেতিয়ালে 100 ইউনিটৰ ভ্যালু কি হ'ব 185 লাষ্টত দুটা 0 এটা বহাই দিয়া ঠিক আছে তো 18500 আছিল ইনিশিয়াল স্যালারি ভেরি গুড ইনিশিয়াল স্যালারি কিমান আছিল 18500 ওকে 18500 আছিল ইনিশিয়াল স্যালারি নেক্সট আমি আগবাঢ়ি যাম কোশ্চেন নম্বৰ 5 চোৱা 5 নম্বৰ প্ৰশ্ন ইন এন এক্সামিনেশন 73
percent of the candidates passed in quantitative aptitude মানে mathsত কিমান ষ্টুডেন্টে উত্তীৰ্ণ কৰিলে 73%. 70% passed in general awareness. General awareness 70% students pass on আৰু 64% দুটাতে pass on. If 6300 fail in both the subject, then find the total number of candidates. মুঠ প্ৰাৰ্থী সংখ্যাটো আমাক উলিয়াব দিছে. Total number of candidates আমাক উলিয়াব দিছে. All of it. সকলোৱে solve কৰা কি হ'ব ইয়াৰ answer. Quick. Total number of candidates আমাক ইয়াত বনাব দিছে সোনকালে. Okay, কি আহি আছে ইয়াৰ answer কোৱা? Alright, so এতিয়া মই আৰু সমাধানটো আৰম্ভ কৰি দিওঁ তোমালোকেও দি থাকা. 70% passed in quantitative aptitude, 70% passed in general awareness, 64% in both. 6300 failed in both subjects, then find the total number of candidates. So 64%, আচ্ছা এনেকুৱাকে দিয়া থাকিলে আমি এটা কাম কৰোঁ, ডাইৰেক্ট ভেন ডায়াগ্ৰামটো ইয়াতে ব্যৱহাৰ কৰোঁ, ঠিক আছে? কাৰণ অকল ভেন ডায়াগ্ৰাম ইউজ কৰিহে আমি 100 আনসাৰটো কাৰেক্ট আনসাৰটো উলিয়াব পাৰিম. চিন্ময় কৈ আছে 17500 হ'ব লাগে ইয়াৰ আনসাৰ, বাট নট শিওৰ, ঠিক আছে? এতিয়া মই তোমালোকে এশ্যোৰেন্সটো দিম. সাবজেক্ট ইয়াত দুটা দিয়া আছে, এটা হল কোয়ান্টিটেটিভ এপ্টিটিউড আৰু এটা হল জেনাৰেল অ্যাওয়াৰনেস. তেনেকে দুটা ডায়াগ্ৰাম ড্ৰ কৰা. এটো হল কোয়ান্টিটেটিভ এপ্টিটিউডৰ বাবে আৰু এটা হ'ব জেনাৰেল অ্যাওয়াৰনেসৰ কাৰণে. এই দুটা যদি আমি লগাই দিও তেতিয়া হলে আমি এটা কমন পোরশন পাম. এই কমন পোরশনটো দেখা পাই আছে. এটো কমন পোরশন কি হ'ব? পাস্ট ইন both কিমান পাস কৰিব? 64%. এতিয়া জেনাৰেল অ্যাওয়াৰনেসটো যদি আমি অকলে চাও, অলৰেডি 64% জেনাৰেল অ্যাওয়াৰনেস তাতে আছে আৰু কোয়ান্টিটেটিভ এপ্টিটিউডৰ তাতে আছে. তো জেনাৰেল অ্যাওয়াৰনেস অকল আমাৰ ইয়াত দিয়া আছে 70% পাস হ'ব হৈছে বুলি. তো জেনাৰেল অ্যাওয়াৰনেস ভিতৰত আছে 64, তেতিয়ালে 70 মিলাব কাৰণে আমাৰ ইয়াত এটা 6% দিব লাগিব. সেম গোজ ফৰ কোয়ান্টিটেটিভ এপ্টিটিউড, ইয়াত অলৰেডি 64% দিয়া আছে আৰু আমাৰ 6 7 8 9% ইয়াত দিলে 73 টো পাম. ইয়াত লিখা 9%, ঠিক আছে? এতিয়া টোটাল আমি ইয়াত কিমান পাই আছো? টোটাল আমি ইয়াতে কিমান পাই আছো? 64 plus 6 70, 70 plus 9 79%. তো 79% পাস হল, ঠিক আছে? তো 79% যদি পাস হয় তেতিয়ালে ফেইল কিমান হ'ব? obviously 21% হ'ব. যেতিয়া আমি পার্সেন্টেৰ সলভ কৰো, শতাংশ যেতিয়া আমি সলভ কৰো তেতিয়ালে টোটাল কিমান আহে? 100%, হ্যাঁ? তো 79% যদি আমি পাস পাই আছো তেতিয়ালে ফেইল কিমান কৰিব? বাকিখিনি 100 ৰ পৰা বিয়োগ কৰিলে কিমান পাম? 21% ফেইল. আৰু এই 21% ফেইলৰ নাম্বাৰটো প্ৰশ্নত দিয়া আছে 6300, ঠিক আছে? এতিয়া 63 যদি মই 21 দি ভগাই দিও কি হ'ব? 3 হ'ব আৰু দুটা শূন্য, তাৰ মানে 1%ৰ ভ্যালুটো আমি পাই আছো 300. আমাক কি উলিয়াব দিছে? টোটাল নাম্বাৰ অফ ক্যান্ডিডেটস উলিয়াব দিছে. তো এই মাত্ৰ মই কি কলো, পার্সেন্টেজৰ ক্ষেত্ৰত মুঠ প্ৰাৰ্থীৰ সংখ্যাটো আমাৰ কিমান ধৰিব লাগিব? 100 ইউনিট বুলি ধৰিব লাগিব. তো 1%ৰ যদি আমি 300 পাও তেতিয়ালে 100%ৰ কি হ'ব? 100%ৰ হ'ব 300 আৰু দুটা শূন্য বহাই দিয়া. সো দিস উইল বি দি কারেক্ট আনসার. 30000 হ'ব আমাৰ শুদ্ধ উত্তৰ ঠকল লাইক, ঠিক আছে? 30000 উইল বি দি কারেক্ট আনসার. কাৰো অসুবিধা, কাৰো কিবা প্ৰশ্ন আছে যদি তোমালোকে মোক ডাইৰেক্টলি সুধি ল'ব পাৰা. আশা কৰো ক্লিয়াৰ. 30000 আমি পাই আছো ইয়াৰ শুদ্ধ উত্তৰ, ঠিক আছে? হ'ব বলা
নেক্সট আমি আগবাঢ়ি যাওঁ কোশ্চেন নম্বৰ 6 6 নম্বৰ প্ৰশ্নটো আমি আগবাঢ়ি যাওঁ In an election between two candidates নিৰ্বাচনৰ ওপৰত প্ৰশ্ন কিন্তু পৰীক্ষাত আহে ঠিক আছে one got 55% of the total valid votes 20% of the votes were invalid invalid মানে কি এটো কাউন্টত নহব যেতিয়া আমি কাউন্ট কৰিম তেতিয়া এটো কনসিডাৰ কৰা নহব total number of votes is 7500 then find the number of valid votes that the other candidate got তেতিয়ালে বেলেগ ক্যান্ডিডেট দুজনৰ মাজত দিয়া কম্পিটিশন চলি আছে প্ৰথমজনে কিমান পালে দিয়া আছে দ্বিতীয়জনে কিমান পাব হেতু দিয়া বুলিছে এটো আমি কি বুলি কও ভ্যালিড ভোটস বুলি কও মানে দ্বিতীয়জনে কিমান ভোটস পাব এটো আমি কি বুলি কও ভ্যালিড ভোটস বুলি কও ঠিক আছে বলা সো টোটাল নাম্বার অফ ভোটস ইয়ার দিয়া আছে 7500 টোটাল নাম্বার অফ ভোট কি কৰিব লাগিব কোন প্ৰথমতে কিছুমান ভোট ইয়াৰ পৰা আতৰাই দিব লাগিব গুছাই দিব লাগিব কিয় কাৰণ ইয়াত দিয়া আছে 20% of the votes were invalid তার মানে টোটাল ভোট যদি এটু হয় this is the total vote ইয়াৰ ভিতৰত কিছুমান থাকিব ভ্যালিড আৰু থাকিব ইনভ্যালিড বুজিছা ভ্যালিড আৰু ইনভ্যালিড থাকিব তো ইনভ্যালিড টু কি দিয়া আছে ইনভ্যালিড টু দিয়া আছে 20% ইয়াৰ 20% যদি ইনভ্যালিড হয় তেতিয়াহলে 80% কি হ'ব ভ্যালিড হ'ব am I clear simple calculation 20% যদি ইনভ্যালিড হয় তার মানে ভ্যালিড কি হ'ব 80% মই এটো সদায় কৈ থাকো পার্সেন্টেজৰ ক্ষেত্ৰত সদায় আমাৰ টোটালটো কি ধৰিব লাগে 100 বুলি ধৰিব লাগে তো 20% যদি ইনভ্যালিড হয় তেতিয়াহলে 100 ৰ পৰা 20 বিয়োগ কৰিলে কিমান পাম 80 পাম তার মানে 80% কি হ'ব ভ্যালিড হ'ব এতিয়া এই যে 80% ভ্যালিড 80% টো কার হ'ব 7500 ৰ 80% হে ভ্যালিড হ'ব এতিয়া 75000 ৰ মানে 7500 ৰ 80% কি হ'ব এটো হ'ব 75 0 into 80% মানে into 80 divided by 100 মানে তো 0 এবোৰ ক্যান্সেল কৰা 0 ক্যান্সেল যদি মই মাল্টিপ্লাই কৰো এটা 0 ইয়াতে বহাই দিয়া 8 5 are 40 0 carry 4 8 7 are 56 আৰু 4 কি হ'ব 60 সো ভ্যালিড ভোটছৰ সংখ্যাটো আমি ইয়াতে কিমান পাই আছো 6000 আমি পাই আছো 6000 হ'ব ভ্যালিড ভোটছ এতিয়া আমাৰ মেইন ক্যালকুলেশনটো আৰম্ভ হ'ব ঠিক আছে তুমি চোৱা one got 55% of the total valid votes one got 55% so এই 6000 টো ভগাই দিয়া হ'ব দুজনৰ মাজত তো প্ৰথমজন যদি মই ফার্স্ট বুলি ধৰো কিমান পার্সেন্ট পালে 6000 ৰ 55% 55% এতিয়া তুমি মোক কোৱা প্ৰথমজনে যদি ইয়াৰ 55% লৈ যায় তেতিয়ালে দুজনৰ মানে দ্বিতীয়জনৰ কাৰণে কিমান থাকিব সো টোটাল বুলি ক'লে মানে 100% তো 100 ৰ ভিতৰত 55 মুছি যাব থাকিব 45% তাৰ মানে দ্বিতীয়জনে কিমান পাব ভোট 6000 ৰ 45% তো এইটো আমাক উলিয়াব দিছে তো 6000 ৰ যদি আমি 45% উলিয়াব যাও তাৰ মানে কি কৰিব লাগিব 45ক 100 দি ভগাই দিব লাগিব আৰু ইয়াৰ লগত পূৰণ হ'ব 6000 তো ইয়াৰ লগত ডাইৰেক্টলি পূৰণ কৰি দিয়া 6000 হৈ গল এতিয়া 0000 হ'ব ক্যান্সেল যদি মই ডাইৰেক্টলি ইটো মাল্টিপ্লাই কৰো 0 এটা লাষ্টত বহাই দিয়া 6 5 are কি হ'ব 30 0 carry 3 6 4 are 24 আৰু 3 কি হ'ব 27 মানে মানে সেকেন্ড প্ৰাৰ্থীয়ে কিমান ভোট পাই আছে 2700 ভোট পাই আছে 2700 আমি পাম ইয়াৰ শুদ্ধ উত্তৰ find the number of valid votes that the other candidate got ইটো উলিয়াব দিছে তো 2700 আমি পাম ইয়াৰ কারেক্ট আনসার ঠিক আছে বলা নেক্সট আমি আগবাঢ়ি যাওঁ কোশ্চেন নম্বৰ 7 7 নম্বৰ প্ৰশ্নত কি দিয়া আছে in an election between two candidates 10% voters did not vote 10% ভোটারসে ভোটে নিদিলে হ্যাঁ if the winner gets 48% of the total registered vote মানে যিমান ভোট ৰেজিষ্টাৰ কৰা হৈছিল তাৰে 48% লৈ এজন প্ৰাৰ্থীয়ে জিকিলে ভোটটো নিৰ্বাচনটো and won the election by 840 votes মানে যোনে হাৰিলে এই হাৰা প্ৰাৰ্থী আৰু জিকা প্ৰাৰ্থীৰ মাজত ডিফাৰেন্সটো কিমান গ্যাপিং ভোটাৰ ডিফাৰেন্সটো কিমান 840 ভোট আমাক উলিয়াব দিছে find the total number of registered vote তেতিয়াহলে মোৰ কিমান ভোট ৰেজিষ্টাৰ হৈছিল এইটো আমাক উলিয়াব দিছে কোৱা what will be the correct answer কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ বঢ়িয়া প্ৰশ্ন হয় কিন্তু এইটো যিসকলে ভিডিওটো এতিয়ালৈকে লাইক শেয়াৰ কৰা নাই পৰকে এবাৰ লাইক শেয়াৰ কৰি দিয়া আৰু এতিয়ালৈকে আমাৰ চেনেল EduHub IAS Academy সাবস্ক্রাইব কৰা নাই তেতিয়াহলে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা সোনকালে
সো এতিয়া মই আৰু সমাধানটো আৰম্ভ কৰো ঠিক আছে সো in an election between two candidates 10% voters did not vote so total যেতিয়া আমি কনসিডাৰ কৰিম তেতিয়া কিমান ধৰিব লাগিব 100 সো এটা ক্যালকুলেশন মূৰত হ'ব যে 100 ৰ ভিতৰত 10% ভোটাৰছে ভোটই নিদিলে তেতিয়ালে কিমান পার্সেন্ট ভোট দিব 90% ভোট দিব তো ইয়াত লিখা 90% তার মানে 90% ভোট দিব এতিয়া 90% ৰ মানে যিমান ভোট আহিব এটো আমি কি বুলি কও ৰেজিষ্টাৰ্ড ভোট বুলি কম ন ৰেজিষ্টাৰ্ড ভোট বুলি কোৱা হ'ব ভোটস বুলি কোৱা এই 90% ৰ 48% লৈ এজন প্ৰাৰ্থী নিৰ্বাচনটো জিকি যাব আৰু কিমান থাকিব 90 যদি 48% লৈ যায় তেতিয়ালে বাকি আনজন যেটো আৰু এজন যেটো আছে এটো কিমান ল'ব obviously কিমান হ'ব 90-40 if the winner get registered 48% of the total registered votes and won the election by 840 votes এই বস্তুটো আমি অকমান বেলেগেও কৰিব পাৰি সাপোজ তুমি ধৰি লোৱা যে আমাৰ টোটাল আছিল কিমান গাঁৱত আছিল 100 জন 100 জনৰ ভিতৰত 10% ভোট নিদিলে 90% ভোট দিলে তো 90 টো আমি ৰেজিষ্টাৰ্ড ভোট হিচাপে ধৰিব পাৰি ঠিক আছে 90 ৰেজিষ্টাৰ্ড ভোট ওকে if the winner gets 48% of the total registered vote and won the election by 840 vote then find the total number of registered votes winner gets 48% of the total registered votes so 48% এটা হ'ব এটা ভ্যালু আমি ইয়াতে পাম না পাম নাকি কোৱাছো অকমান হেৰি হৈ আছে in an election between two candidates 10% voters did not vote ঠিক আছে 100 বুলি আমি ধৰিলো 100 মানুহ আছিল গাঁৱত 10% voters vote নিদিলে তাৰ মানে 90 জন দিব ভোট if the winner get 48% of the total registered vote তো registered vote আমি 90 পাম তাৰ 48% লৈ প্ৰাৰ্থী এজন জিকি যাব আৰু জনে হাৰিব কিমান ভোট দি হাৰিব and won the election by 840 votes in the total then find the total number of registered votes ইয়াত বস্তুটো অকমান বেলেগ যেন লাগি আছে কাৰণ তুমি চোৱা তুমি এটা বস্তু চোৱা 90 আমি ধৰিলো এজ টোটাল ৰেজিষ্টাৰ্ড ভোট মানে 90 ভোট তাতে জমা ৰাখা হ'ল তো 90 ৰ 48% এজনে পাই আছে আৰু বেলেগ এজনে কি পাব কিমান পাব 52% পাব কাৰণ টোটাল যেতি আমি কম 100% বুলি কোৱা হ'ব তো 90 ৰ সাপোজ তুমি পালা 48% তোমাৰ লৰা লগৰ এজন পালে 52% তো কোনে জিকিব obviously 52% পোৱাটোৱে জিকিব তাৰ মানে accordingly to data factual data আমি ক'ব পাৰি যে 52% জনে পাইছে obviously জিকিব 1 আৰু 48% জনে পালে হাৰিব লস আৰু এই দুজনৰ মাজত আমি গ্যাপিংটো কিমান পাই আছো 4% এটা গ্যাপিং পাই আছো এই 4% গ্যাপিংটো কি হ'ব প্ৰশ্নত দিয়াই আছে 840 votes হ্যাঁ তো ইকুয়াল টু দি লিখা 840 এতিয়া যদি মই কাটাকাটি কৰো তেতিয়ালে 4 2s are 810 আৰু এটো 4 ক্যান্সেল হ'ব তাৰ মানে 1% ৰ ভ্যালুটো আমি ইয়াতে পাই আছো কিমান 210 আমি পাই আছো ঠিক আছে 1% ৰ ভ্যালুটো আমি ইয়াতে পাই আছো 210 then find the number of total registered votes তেতিয়ালে আমাৰ এটো বহাই ইয়াতে উলিয়াব লাগিব 1% ৰ ভ্যালু তো 100 ৰ ভিতৰত আমি পাই আছো 1 ইউনিট ৰ ভ্যালু 210 তো 1% 1% ৰ ভ্যালুটো আমি ইয়াতে পালো 210 ঠিক আছে তেতিয়ালে আমি উলিয়াব পাৰিম যে জনে জিকিলে কিমান ভোট লৈ জিকিলে আৰু জনে হাৰিলে কিমান ভোট লৈ হাৰিলে ঠিক আছে সো এই দুটা যদি আমি যোগ কৰো তেতিয়ালে ডাইৰেক্ট ভ্যালুটো আমাৰ ইয়াতে আহি যাব 1% 218 plus 52% 90% জনে হাৰিব 48% of 90 ন তাৰমানে এটো কি হ'ব 48 by 100 into 90 এটো তো আমি কাটাকাটি কৰিব নোৱাৰি 52% কি হ'ব এটো হ'ব 52 by 100 into 90 এটো কিন্তু আমি কাটাকাটি কৰিব নোৱাৰি ঠিক আছে কিন্তু তুমি সব টোটাল ভোটস বুলি ক'লে 00 ইয়াতে ক্যান্সেল হ'ব 00 ইয়াতেও ক্যান্সেল হ'ব ঠিক আছে ক্যান্সেল হলে আমি ইয়াতে কি পাম ইয়াতে পাম 48 into 9 by 10 আৰু তাতে আমি পাম 52 into 9 by 10 টোটাল তো আমি ইয়াতে কি পাম 9 by 10 তো আমি ইয়াতে কমন পাই আছে ভিতৰত থাকিব 48 plus 52 ঠিক আছে তো এটো হ'ব 9 by 10 into কি হ'ব 100 হ'ব 00 ক্যান্সেল আলটিমেটলি ঘুৰি আমি ইয়াতে 90 পাই আছো আলটিমেটলি আমি 90 ইয়াতে পাই আছো আরে না
তো তোমালোকে এবাৰ মোক কোৱাচোন কি হ'ব লাগে ইয়াৰ আনসাৰ অল অফ ইউ জাস্ট ট্ৰাই এবাৰ তোমালোকে মোক কোৱা কি হ'ব লাগে ইয়াৰ আনসাৰ এইটো কনফিউজিং যেন লাগি আছে ন মোৰ লাগি আছে এইটো অকমান কনফিউজিং ইন ইলেকশ্যন 10% voters did not vote তো ধৰিলো মই টোটাল 100 10% if the winner gets 48% of the total registered votes and won the election by 840 ঠিক আছে এইটো তোমালোকে এবাৰ ট্ৰাই কৰিবাচোন ঠিক আছে এইটো মই তোমালোকক হোমৱৰ্ক দিলো মোৰ যিমান লাগি আছে প্ৰশ্নত অকমান মডিফিকেশন হ'ব লাগিছিল প্ৰশ্নটো অকমান গড়বড়কে দিয়া আছে then find the total number of registered votes এই দুয়োটাৰ মাজত ডিফাৰেন্স কৰিলো আমি কিমান 1% ভ্যালু 210 পালো ঠিক আছে তেতিয়ালে টোটাল নাম্বার অফ ভোটস কি হ'ব 90 হ'ব তো 90 100% ঠিক আছে এটো তোমালোকে অকমান সলভ কৰিবা যদি পাৰা বহুত ভাল যদি নোৱাৰা তেতিয়ালে নেক্সট ক্লাছত ইয়াৰ জাগাত ঠিক আছে এটো হলনি কৰি আমাৰ কি কৰিব লাগিব না লাগিব নেক্সট ক্লাছত মই নিশ্চয় তোমালোকক লৈ আহিম ঠিক আছে আৰু এটো প্ৰশ্ন এটা সেম নিৰ্বাচনৰ ওপৰত যেটো মই হোমৱৰ্ক দিলো তোমালোকে এটো ঘৰত কৰিবা ঠিক আছে আৰু এনসাৰটো কমেন্ট কৰি প্লাই নিশ্চয় জনাই দিবা ওকে সো এইখিনি আছিল সো ভিডিওটো ভাল লাগিলে যদি লাইক শেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু এতিয়ালৈকে আমাৰ চেনেল EduHub IAS Academy সাবস্ক্ৰাইব কৰা নাই যদি তেতিয়ালে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা নেক্সট সেশনত লগ পাই আছো অহাকালি সন্ধিয়া কেটা বজাত সন্ধিয়া নহয় একচুয়ালি অহাকালি বিয়লি 5টা বজাত লগ পাম টিল দেন টাটা বাই বাই টেক কেয়াৰ